আৰ্থিক দুৰ্বলতাকো নেওচি পুনৰ মেধাৰে উজুলিল লক্ষ্মীনন্দন। এইগৰাকীয়ে লক্ষ্মীনন্দন নাথ। সদ্য ঘোষিত উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত আৰ্থিক দুৰ্বলতাকো নেওচি ছাত্ৰগৰাকীয়ে সাফল্যৰ হাঁহি মাৰিছে। গুৱাহাটী কমাৰ্চ কলেজৰ পৰা উচ্চতৰ মাধ্যমিক পৰীক্ষাত 83.6% নম্বৰে উজলিবলৈ সক্ষম হ'ল অতি দৰিদ্ৰ পৰিয়ালৰ ছাত্ৰ লক্ষ্মীনন্দন। আপোনালোকৰ দৰে মিডিয়া চেনেলবোৰৰ জৰিয়তে মই বাইদেউসকলক বিচাৰি পাইছোঁ আৰু বাইদেউসকলে আমাক সহায় কৰিছে আৰু আমি এতিয়া নতুনকৈ সপোন দেখিবলৈ পাৰিছোঁ। মেট্ৰিক পাছ কৰাৰ পিছতে ভাবিছিলোঁ গুৱাহাটী কমাৰ্চ কলেজ, যিহেতু কমাৰ্চৰ আটাইতকৈ টপ কলেজ, এইবাৰ ইয়াৰে ডিচিপ্লিনৰ কথাও শুনিছিলোঁ, সেইকাৰণে ইয়াতে পঢ়িবলৈ বিচাৰিছিলোঁ। এতিয়া পালোঁ, তাৰপিছত এতিয়া ভয় লাগি আছিল ডিগ্ৰীটো পামনে নাপাওঁ। এতিয়া মেনেজমেণ্টত মই মেজৰ ল'ম বুলি ভাবিছোঁ, এনে MBA কৰাৰ ইচ্ছা এটা আছে আৰু। 2016 দক্ষিণ বেলতলা হাইস্কুলৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত 77.6% নম্বৰ লাভ কৰি উত্তীৰ্ণ হৈছিল এই ছাত্ৰগৰাকী। কিন্তু আৰ্থিক দুৰ্বলতাৰ বাবে যেন বহু সময়ত থমকি ৰব লগা হৈছে লক্ষ্মীনন্দন। তাৰ পাছতে আশাৰ ৰেঙনি কঢ়িয়াই আনিলে মৃণালী বৰবৰা নামৰ এইগৰাকী মহিলাই। লক্ষ্মীনন্দনৰ শিক্ষা সম্পৰ্কীয় সম্পূৰ্ণ দায়িত্ব বহন কৰাৰ লগতে ছাত্ৰগৰাকীক সদায় আগুৱাই নিয়াৰ চেষ্টা কৰিছে এইগৰাকী মহিলাই। মই একচুৱেলি লক্ষ্মীনন্দনক এটা টপ পজিশ্যনত চাব বিচাৰোঁ, চ' মেনেজমেণ্টত মেজৰ লৈ পঢ়িম বুলি ভাবিছে। যিমান দূৰ পঢ়িব বিচাৰে তেওঁ, কাৰণ MBAটো কৰা যদি মেনেজমেণ্টত মেজৰ লয়, MBAটো কৰা ময়ো বিচাৰিম। চ' MBA কৰিলে ডেফিনেটলি তেখেতে এটা ৰেচপেক্টেবল পজিশ্যন এটা নিজক এষ্টাব্লিছ কৰিব পাৰিব। ডেফিনেটলি বহুত গৌৰৱান্বিত ফিলিং কৰিম মই, আই এম প্ৰাউড। প্ৰতিশ্ৰুতি দিলে লক্ষ্মীনন্দনক প্ৰতিটো খোজত আগুৱাই লৈ যোৱাৰ। কেমেৰা পাৰ্চন নিতুল কৃষ্ণৰ সহযোগত দীক্ষিতা বৰা, নিউজ 18, অসম নৰ্থ ইষ্ট।